তুমি মোক কিয় প্ৰতাৰণা কৰিলা মাত্ৰে? প্ৰতাৰণা? প্ৰতাৰণা! মই একো বুজিব পৰা নাই। তুমিতো কৈছিলা মাত্ৰে এই জগতৰ ভিতৰত ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান গুণী মানে সুন্দৰী তিৰোতা কোনো নাই। তুমি কিয় সেই সৰস্বতী বোলা কোনোবা নাৰীক মোক বিবাহ কৰাবলৈ নিৰ্দেশ দিছিলা? কি কৈছ পুত্ৰ? সৰস্বতী কুৎসিত নাৰী? মোক কোনেও ক'ব নালাগে। মই নিজ চকুৰে দেখি আহিছো সৰস্বতী এগৰাকী কুৎসিত নাৰী। সঁচা সঁচা সঁচা। এই বিশ্ব ব্ৰহ্মাণ্ডত সৰস্বতীৰ সমান জ্ঞানী মানি সুন্দৰী কন্যা অন্য কোনো নাৰী নাই, যাৰ ৰূপৰ বৰ্ণনা কৰি শেষ কৰিবই নোৱাৰি। তই নিশ্চয় অন্য কোনো নাৰীক লগ পাইছ। লজ্জা পুত্ৰ, তই নিশ্চয় অন্য কোনো নাৰীক লগ পাইছ। পুত্ৰ, মই যি কৈছো সেয়াই সঁচা। সৰস্বতী নিজেই আহি মোৰ সন্মুখত কৈ গ'ল এই পৃথিৱীত যিমানবোৰ নাৰী আছে সকলোবিলাক তোমাৰেই দাসী। তুমি মোক কিয় দাসীক বিবাহ কৰাবলৈ নিৰ্দেশ দিছিলা? এই বিশ্ব ব্ৰহ্মাণ্ডত মোৰ কোনো দাস দেখি নাই। এইবোৰ সকলো মিছা কথা। আৰু মিছা কথা হ'ল তই কদাপি নাযাবি পুত্ৰ, কদাপি নাযাবি। সঁচা মিছা মই নাজানো একোকে। জানো মাত্ৰ মই কৰ্তব্য নিযোগ। শুনা মাত্ৰে দাসীক বিবাহ কৰা মই সদায় তোমাৰ দাস হৈ থাকিব লাগিব। মই তোৰ মাতৃ, যাতে সৰস্বতী বিবাহ কথা বন্ধ কৰ, মোৰ আজ্ঞাকৈ পালন কৰ। মই তোৰ মাতৃ পুত্ৰ, মই তোৰ মাতৃ। মই মোৰ পুত্ৰ তই, তোমাৰ মোৰ পুত্ৰ তই, তোমাৰ পুত্ৰ মোৰ পুত্ৰ তই, মোৰ আদেশ পালন কৰ। মইতো তোমাৰ গৰ্ভজাত সন্তান নহওঁ। পুত্ৰ, তোমাৰ নিঃস্বাৰ্থ কৃত্যৰ বাবে তুমি মোক জন্ম দিছিলা মিছা কথা। আৰু তোমাক দেখিলে মই তোৰ মাতৃ পুত্ৰ, যা তই মোৰ আদেশ পালন কৰ। তোমাক দেখিলে মোৰ মাতৃভাৱ নাজাগে সবুজ। সেইবাবে দাসীক বিবাহ কৰোৱাৰ পৰিৱৰ্তে তই কি কৰিবি ভাবিছ? মই তই কি কৰিবি ভাবিছ? মোৰ আদেশ পালন কৰ। মই তোৰ মাতৃ পুত্ৰ। দাসীক বিবাহ কৰোৱাৰ পৰিৱৰ্তে মই চোন তোমাকে বিবাহ কৰাব পাৰোঁ। তোৰ লাজ লগা নাই? পুত্ৰ হৈ আজি নিজ মাতৃক লৈ পত্নীৰ বিবাহ বিচাৰিছ। তোৰ সৈতে তই মোৰ সন্মুখৰ পৰা তোৰ মুখ চাবলৈ পাই চন্দন কৰি আজি মই মহাভুল কাম কৰি পেলালো। মাতৃ তুমি মাতৃ তুমি
মাতা তোমার কাছে বলব না কোনেও রক্ষা করে ভগবান লক্ষ্মী তুমি তুমি Baby.